হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং। আস্কিনা ব্লগৰ অন্য এটি ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ইয়াৰ ছোৱালীয়ে মই আহি আছোঁ, আমাৰ ছোৱালী মানে কোচিং চেণ্টাৰ, তাত আছে আজি মিটিং আৰু সম্বৰ্ধনা জনোৱা হ'ব যিসকলে মেট্ৰিক এবাৰ পাছ কৰিছিলে। সেয়া তাৰ ওপৰলৈকে এখন মিটিং আয়োজন কৰিছোঁ, তালৈকে মাতিলে, তালৈকে ওলাই আহিছোঁ। ব'লক এতিয়া ভিতৰলৈ সোমাই যাওঁ আৰু সকলোখিনি দেখাব চেষ্টা কৰিম যি পাৰোঁ। আপোনালোকে চাই যাব ভিডিঅ'টো শেষলৈকে। আৰু এতিয়া আহি পাই গ'লোহি কোচিং চেণ্টাৰ, আৰু ইয়াতে এতিয়া সকলো ছাত্ৰ ছাত্ৰী আহিলে, যিসকলক টিউচন কৰি আছে তেওঁলোকো আহিছে, যিসকলক সম্বৰ্ধনা জনোৱা হ'ব তেওঁলোকো আহিলে, আৰু অভিভাৱক আহিছে, মই অভিভাৱক হিচাপে আহিছোঁ, আৰু স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীও আহিছে। আৰু ইয়াতে এতিয়া দুই এষাৰ ক'ব আৰু ধুনীয়া ধুনীয়া কথা ক'ব বুলিয়ে মই ভাবোঁ। মই বিৰাট ভাল পাওঁ এনেকুৱা পৰিৱেশ, আৰু ইমান ধুনীয়া ধুনীয়া কথা কয়, আৰু আপোনালোকে শুনি যাব আৰু ভিডিঅ'টো আপোনালোকে সকলোকে চাই এটা এটা ধুনীয়া ধুনীয়া কমেন্ট দিব। আৰু বিভিন্ন প্ৰান্তৰ পৰা অহা অভিভাৱক অভিভাৱিকা বাইদেউসকল আৰু অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই নাই পঢ়া যদিও তোমালোকক মোৰে ছাত্ৰ ছাত্ৰী বুলিয়ে ভাবি লৈছোঁ। আৰু এতিয়া ইতিমধ্যে ভাইটিয়ে ইমান ডাঙৰ গধুৰ দায়িত্ব এটা দি দিলে, এতিয়া ঘৰতো ভবা নাছিলোঁ যে এইবিলাক যে ক'ব লাগিব। এনেই চাবলৈহে আহিছিলোঁ মই, কিনো কিনো কৰে, কেনেকৈ কিবা এটা কেনেকৈনো পাতিব লৈছে আজি দিনটো, এই কাজিকুচি কেনেকৈনো কৰিব লৈছে, তাকে চাবলৈহে আহিছিলোঁ। এতিয়া তেনেকুৱা বহুত অভিজ্ঞ নাই মোৰ, ইমান নাজানো, তথাপি ছাৰসকল আছে মোতকৈ বহুত অভিজ্ঞ, তেওঁলোকে আৰু বহুত ধুনীয়া ধুনীয়া কথা ক'ব। তথাপি মোৰ ফালৰ পৰা মইতো এতিয়া নিজেই এগৰাকী, ময়ো এগৰাকী, এতিয়া অলপ দিনৰ আগতে দুই তিনি বছৰ আগতে ময়ো এগৰাকী ছাত্ৰী আছিলোঁ তোমালোকৰ লেখীয়া। মই 2004ৰ পৰা, ফ'ৰৰ পৰা 16লৈকে মই হাই ছেকেণ্ডেৰী পাছ কৰিছোঁ, তাৰপিছতে 16, 17ৰ পৰা 19লৈকে BA পঢ়িছোঁ, DL EDও কৰিছোঁ, বহুত কষ্টকৈ মই পাছ কৰি আহিছোঁ। আৰু বহুত কামৰ মাজতে এগৰাকী গৃহিণী হোৱাৰ পিছতে বহুত কষ্ট হয় বাৰু পঢ়িবলৈ, তাকো যেন তেন পঢ়ি পঢ়ি কৰ্মব্যস্ততা কৰ্মৰ মাজতে ঘৰৰ কামৰ মাজতে পঢ়ি পিনি পাছ কৰি আহিছোঁ। সেইকাৰণে সেইটো মোৰ কষ্টৰ লগতে ভগৱানকো মই ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ, আৰু মোৰ মানুহজনেও এইখিনি কামত মোক সহায় কৰিলে। আৰু এতিয়া তোমালোকক তাকে ক'ব বিচাৰিছোঁ, মানুহে চেষ্টা কৰিলে নোৱাৰা কাম একোৱেই নাই। তোমালোকেতো এতিয়া মোতকৈ বহুত শক্তি আছে, তোমালোকৰ তোমালোকৰ আশীৰ্বাদ আছে, তোমালোকে ভাল কাম কৰি যোৱা, ছাত্ৰ ছাত্ৰীসকল ছাত্ৰ ছাত্ৰী হিচাপে তোমালোকে শিক্ষকৰ বাধ্য ছাত্ৰ হ'বা, বাধ্যবাধকতা হ'বা, তোমালোকে নিশ্চয় পাৰিবা। তোমালোকে এতিয়া সকলো কথা আমাতকৈ বেছি তোমালোকে এতিয়া দায়িত্ব কৰিব পাৰা, তোমালোকৰ এতিয়া মোতকৈ বেছি শক্তি আছে বুলি মই ভাবিছোঁ। সেইকাৰণে ভৱিষ্যতে তোমালোকৰ লক্ষ্যত উপনীত হ'বৰ কাৰণে তোমালোকে লক্ষ্য এটা মেইন, সপোন এটা দেখিবই লাগিব, লক্ষ্য এটা এইম কৰিবই লাগিব বুলি ভাবিছোঁ মই। লক্ষ্য এটাই মানুহৰ থাকিব লাগে, লক্ষ্যটো এটা স্থিৰ থাকিব লাগে, আৰু তোমালোক পাৰিবা, তোমালোক পাৰিবা বুলি সেইকাৰণে ভাবিছোঁ। তোমালোকৰ শক্তি বহুত আছে, আৰু আজিকালি অনলাইনৰ যোগেদিও তোমালোকে নজনা কথাবোৰ জানিব পাৰিবা। আমাৰ দিনতো মোবাইল চোবাইল নাছিলে, অকল পঢ়ি যিকেইটা পাৰিলোঁ সিমানে, আমি তাতে আমি অলপ ভিতৰুৱা গাঁৱৰ মিচিং সম্প্ৰদায়ৰ লোক, অসমীয়া কথাও ইমানকৈ বুজি পোৱা নাছিলোঁ, পঢ়ি মুখস্থ কৰি কৰি আমি পৰীক্ষা দিছিলোঁ, এটাও নকল নকৰাকৈ ভগৱানৰ কৃপাত এনেকৈ পাছ কৰিছিলোঁ। আমাৰ দিনত মইতো 3rd ডিভিজনতহে পাছ কৰিছিলোঁ। তোমালোকে এতিয়া বহুত ভাল ৰিজাল্ট কৰিছা, তোমালোকে বহুত চোকা চোকা ল'ৰা ছোৱালী, বহুত পাৰিবা বুলি মই আশা ৰাখিছোঁ। আৰু ভৱিষ্যতলৈ ছাৰ বাইদেউসকলে আৰু ধুনীয়া ধুনীয়া কথা ক'ব তোমালোকক, আৰু সকলো এনেকৈ সভা সমিতিত তোমালোকে উপস্থিত থাকিব লাগে, প্ৰথমে কথা শুনিব কৈছে, তাৰপিছতে ক'ব কৈছে, সেইকাৰণে তোমালোক পাৰিবা। আৰু ছাৰ বাইদেউসকলৰ কথা যদি শুনি যোৱা ভালদৰে, আৰু ঘৰতো যদি মাক দেউতাকহঁতৰ কথা শুনি যোৱা, তোমালোক নিশ্চয় আগবাঢ়িব পাৰিবা বুলি আশা ৰাখি মোৰ চমু বক্তব্য ইমানতে মই সামৰণি মাৰিম। শাৰীৰিকভাৱে আচলতে মই সক্ষম হৈ থকা নাই, অক্ষম হৈ আছোঁ, মই অলপ দুখ পোৱাৰ কাৰণে আজি মই এনেকুৱা অৱস্থাটো তোমালোকৰ বুলি আহিছোঁ। কেইটামান কথা ক'বৰ কাৰণে আহিছোঁ, মই কথা ক'ম বুলি অহা নাই, মই নেজানো। মই এটা সময়ত মোৰ নিজৰ কথা ক'বলৈ গৈছোঁ, প্ৰথম অৱস্থাত হতাশ হ'ব নালাগে, আৰু কেতিয়াও নিজকে সৰু বুলি কেতিয়াও ভাবিব নালাগে। উদাহৰণ হিচাপে মই দিছোঁ, যেতিয়া মই প্ৰথম অৱস্থাত কৃষ্টি বিকাশ সমাজ সংগীত মহাবিদ্যালয়ত মই যেতিয়া নাম মোক লৈ গৈছিলোঁ, মই কেৰাণী চাকৰি, তাত মই কেৰাণী চাকৰি কৰাৰ পাছত মোৰ পাৰদৰ্শিতাটো দেখি তেওঁলোকৰ কমিটিয়ে ভাল দেখি, তেতিয়া শংকৰদেৱ শিশু নিকেতন নামে আমাৰ বিদ্যালয়খন আছিল, তালৈ মোক ট্ৰেইনিং হিচাপে মোক চাকৰি এটা ওলোৱাৰ কাৰণে তালৈ এপ্লিকেশ্যন দিবলৈ ক'লে, মই এপ্লিকেশ্যন দিলোঁ, তাত মই ট্ৰেইনিং চাকৰিটো লাভ কৰিলোঁ। ঠিক তেনেকৈ মই কমকৈ 8 বছৰ তাত শংকৰদেৱ শিশু নিকেতনত ট্ৰেইনিং চাকৰি কৰি থাকিলোঁ। কৰি থকাৰ পাছত শেষত দেখিলে কমিটিয়ে সকলোৱে আলোচনা কৰি পেলাই মোক শিক্ষকৰ পদলৈ মোক উন্নীত কৰিলে। উন্নীত কৰাৰ লগে লগে মোক স্কুলখনৰ যিমানখিনি ফাইনেন্সৰ দায়িত্ব আছিলে,
ক্লাসও করার উপরেও মানে ফাইন্যান্সের গোটে কাম করব লাগে, মানে এজন একাউন্টেন্ট হিসাবে গোটেই স্কুলখনের হিসাব নিকা কমিটি আগে মানে দাখিল করব লাগে, বাজেট ধার্য করব লাগে, কেন ধরনের স্কুলখন উন্নতি হব এই কথাবিলাকও লগত রাখব লাগে। তারপর এনেকে থাকার পাছত মোক পুনের সম্পূর্ণ স্বতন্ত্র হিসাবে শিক্ষকর মর্যাদালে দিলে আর তার ঠাইত কেরেণী হিসাবে এজন ব্যক্তিক আমার বিদ্যালয়ের নাম যোগাযোগ করব দিলে, সেইদিনপর কেরেণী দায়িত্ব পালন করলে আর মানে শিক্ষকর মর্যাদা পাই শিক্ষকর বুলে কাম করে গলো করে গিয়ে থাকতে শেষত আজির পর্যায়ত আজি মোৰ সম্পূর্ণ এটা বছর অতিক্রম করে দ্বিতীয় বছর ভরি দিছে মই বিদ্যালয়খনের গুরু দায়িত্ব বহন করবলগা হয়েছে অধ্যক্ষ হিসাবে। এই আসলতে মানে অধ্যক্ষর দায়িত্ব লৈ মই এতিয়া পুরা ভাল মনোভাব লগা নাই, অন্তত খুব কষ্টকর হয় এটা কামে নহয়, অধ্যক্ষর দায়িত্ব অত্যন্ত সহজ কাম নহয়, প্রতিজন ছাত্র ছাত্রী অভিভাবক সন্তুষ্ট করব লাগিব আমার প্রাইভেট স্কুল হিসাবে, সরকারি স্কুলবিলাকৰ কথা নাই, তেওঁলোকৰ ফান দিব কিবা দিব, আর আমার সকলো লৰা ছোৱালী কোনোবা এজন লৰা ছোৱালী যদি অসুবিধা হয় সেই অসুবিধাটো আমি দূর করবলে যত্ন করব লাগিব, তার লগতে অভিভাবকর কথা আমি মানি চলিব লাগিব, ছাত্র ছাত্রীর সমস্যাবিলাক সমাধান করব লাগিব, গতিকে এই দায়িত্বটো ইমান সহজ সাধ্য নহয়। এই ক্ষেত্রত মোক বিশেষকৈ বিদ্যুতে তোমালোকৰ ছাৰে ইমানেই সহযোগিতা কৰিছে যাৰ বাবে মই আগবাঢ়ি যাবলৈ সক্ষম হৈছোঁ, সেই কারণে মানে বিদ্যুতক মানে বিশেষভাবে কৃতজ্ঞতা জ্ঞাপন করছো। আর তোমালোকর বিষয়ে এটি আমি কবলে দিছো যে শিক্ষা গ্রহণ করা ইমান সহজাধ্য নহয়, গতি শিক্ষা গ্রহণ করবলে যার আগতে নিজের মন আর দেহ স্থির করে লাগে, যদি মন আর দেহ স্থির নহয় তেতিয়ালে তোমালোকে জীবনত সফল কেতিয়াও ছাত্র হব নোৱাৰিবা। দ্বিতীয় কথাটো হৈছে কি মানুহক শ্রদ্ধা আর ভক্তি আর সহায় করবলে যাব লাগে, সহায় করা মনোবৃত্তি থাকবে লাগে, আমি আকাশ চুবলৈ যাবলৈ মন থাকিব লাগিব, আমি যদি আকাশ চুবলৈ মন নাথাকে তেতিয়া আমি সফল হব নোৱাৰি। আজি মই যিটো পৰ্যায়ত আছো তাতকৈ আমি আগলৈ যোৱাৰ কথাটো যদি বাৰে বাৰে চেষ্টা নকৰো তেতিয়া এদিন তুমি কেতিয়াও সফল হব নোৱাৰিবা। সফল এটোকে নকয় যে তুমি এজন ভাল চাকৰি কৰিলা তুমি কিবা এটা কাম কৰিলা এটোৱে সফল নহয়, তোমাক মানুহে কিমান ভাল পায় সেই কথা চাব লাগে। এজন মানুহ খুব ধনী মানুহ তেওঁ অজস্র ধন টকা পয়সা থাকি পড়ে, তেওঁ যদি কোনো মানুহ সহায় নকরে তেতিয়ালে তেওঁ মানুহে ভাল বুলি নকয়, তেওঁ কেতিয়াও মানুহে স্বীকৃতি নিদিয়ে, কিন্তু তুমি দরিদ্র হব পাৰে তোমার যদি সেই মানুহজনীক যদি তুমি প্রতি ক্ষেত্রে সহায় করে যাওয়া তেতিয়ালে সেই মানুহখিনিয়ে তোমাক সহায় করবে তোমাক ভাল দিছে চাব। উদাহরণ হিসাবে এজন মানুহৰ একো নাই, তেওঁ কিন্তু কি হয়েছে শরীরটো সুঠাম, তেওঁ সেই কারণে দেখিছে যে প্রতিজন মানুষের কোবা যদি ব্লাড এক ইউনিট দরকার হয় শুনা মাত্রে চেকুড়ি গল, নিজের দেহর ব্লাডটো এজন ব্যক্তিক দিয়ে একটা পরিয়ালর জিয়াই তুলব, যার বাবে সেই পরিয়ালর মানুষখিনি সেই মানুষজনের প্রতি চিরঋণী হয়ে থাকে, আর যদি কিবা বিপদ হয় তেতিয়ালে সেই মানুষখিনি সহায় করবে আগে, গতি আমি মানুষক সহায় করবলৈ থাকার যে ধারণা সেই সদায় থাকবে। আর আমি কেতিয়াও ছাত্র ছাত্রীর লগত মই ভাল রিজাল্ট করব লাগে তুমি করব নালাগে এই মনোবৃত্তিটো কেতিয়াও নাই, মই যে ভাল হব লাগে সি তললে যাব লাগে এই মনোবৃত্তিটো কেতিয়াও নলবা জীবনত, আমি সকলোৱে সমানভাৱে আগবাঢ়ি যাওঁ আমাক সকলোৱে চিনিব এই ভাবটো মনোভাৱ কৰিব। আর দ্বিতীয় কথাটো পিতৃ মাতৃ আর শিক্ষাগুৰুৱে হৈছে এই তিনিজনেই ব্যক্তি, যি তিনিজন ব্যক্তিয়ে তোমালোকৰ কেতিয়াও অহিত সাধন কেতিয়াও নহয়, পিতৃ মাতৃ জিয়াই থকার অবস্থাত এটা ঘর সর্দি থাকিলে যখন সর্ট পোৱা যায় যিমান নিরাপদ পোৱা যায় বতাহ ধুমুহা গাজনি ঢেৰেকনি যিমানেই নহওক পিতৃ মাতৃ জিয়াই থাকিলে সেই ছাদখনের নিচিনা কাম করে, আর পিতৃ মাতৃয়ে কেতিয়াও কোনো ছাত্র ছাত্রী নিজের লড়া ছলীক বেয়া হতে নিবিচারে, গতি পিতৃ মাতৃর অবাধ্য কেতিয়াও নহবা, পিতৃ মাতৃর যখন ছাত্র ছাত্রী অবাধ্য হয় 100% শুদ্ধ সেই লড়া বা ছোৱালীজনী কেতিয়াও জীবনত ভাল কাম করবগে নয়, পলে পলে তার বিপদ আহে। আর তোমালোকেও মানুষক ভাল পাবলে শিকিবা, যিজন মানুহে মানুষক ভাল পায় সেইজন মানুষক ভগবানও ভাল পায়, গতি তোমাক যদি ভগবানে ভাল পায় কোনো কালেও তোমাক খটাব নোৱাৰে। উদাহরণ হিসাবে তুমি প্রহ্লাদর কথা ধরব পড়া, প্রহ্লাদ একদম ভক্ত ভগবানের, ভগবানক ইমান ভাল পায় ইমান অন্তরকরণে তেওঁ ভাল পায় যার ফলত নিজের পিতৃও মারি বলে বিচারিছে অকুরুর পুরত জন্ম হওয়ার কারণে তেওঁ ভক্ত হওয়ার কারণে ভগবানের ভক্ত হওয়ার কারণে বিভিন্ন শাস্তি প্রদান করলে তথাপি কিন্তু মারিব নয়,
সেইকাৰণে ভগৱানৰ ওচৰত আমি সদায় চিৰকৃতজ্ঞ হৈ থাকিব লাগে। আমি সদায় ক'ব লাগে ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা কৰি ক'ব লাগে, প্ৰভু আজি দিনটো মোৰ কাৰণে সমংগল কৰক, সকলো মানুহে যাতে এমুঠি খাবলৈ পায় তাৰ বাবে আপুনি চিন্তা কৰক। আমি খাবলৈ যে পাইছোঁ এইমুঠি অকল ভগৱানৰ কাৰণে পাইছোঁ, পৃথিৱীত বহুত মানুহ আছে খাবলৈ নোপোৱাকৈ, গতিকে সেইসকলৰ কাৰণেও আমি চিন্তা কৰিব লাগে। তোমাৰ হাতত যদি পইচা এটা থাকে তেতিয়াহ'লে কেতিয়াও অসৎ কামত ব্যৱহাৰ নকৰিবা, সৎ কামত ব্যৱহাৰ কৰা। আৰু ইয়াত কিছু কিছু ছাত্ৰ ছাত্ৰী আছে মই জানো শিখৰ ৰজনীগন্ধা এনেকুৱা ধৰণৰ বস্তু পায়, সেই বস্তুবোৰ তোমালোকে আজিৰ তাৰিখৰ পৰা ত্যাগ কৰা, এইটো জীৱনত একো নকৰে, ই ইমান ক্ষতি কৰিব। কেতিয়া কৰিব তোমালোকক মই এটা উদাহৰণ দিলোঁ, কুম জেলেকুৱা তোমালোকে নিশ্চয় দেখিছা, কুম জেলেকুৱাটো কি হৈ যায়, অকণমান যদি নিমখ দি দিয়া যায় তেতিয়াহ'লে তাৰ গাত থকা যিটো লেলাউতি গ্ৰন্থি সেই গ্ৰন্থিটো এৰাই গুচি যায়, এৰাই গুচি যোৱাৰ ফলত সি আৰু আগবাঢ়ি যাব নোৱাৰে। লেলাউতিৰ বন্ধুজন এনেকুৱা হ'ব লাগিব যিজন বন্ধুৱে তোমাক সকলো সময়ত সহায় কৰে, সকলো সময়ত তোমাক গুৰিটোত থাকে, এনেকুৱা বন্ধুৰ পৰা আঁতৰি থাকিবা যিজনে খোৱাৰ সময়তে থাকে বাকী সময়ত নাথাকে। 100% ছাত্ৰ ছাত্ৰীৰ ভিতৰত 80% ছাত্ৰ ছাত্ৰী তেনেকুৱা, তোমাৰ যেতিয়া বিপদ হ'ব তোমাৰ গুৰি কেতিয়াও নাযায়, গতিকে তেনেকুৱা বন্ধুৰ পৰা আঁতৰি থাকিবা। সদায় নিজক কেনেকৈ দুপদ দুপে আগুৱাই নিব পাৰোঁ, দুপদ দুপে মানুহৰ প্ৰতি মই আকৃষ্ট হৈ মোক ভাল পাব পাৰে সেই কামত যাবা, অধ্যয়ন কৰিবা, মন স্থিৰ কৰি। আৰু এই সময়টো তোমালোকৰ বিশেষকৈ 9, 10, 11, 12 এই 4টা বছৰ জীৱনৰ আটাইতকৈ কঠিন বয়স, নিজক যদি স্থিৰ কৰি ৰখাব নোৱাৰা তেতিয়াহ'লে এজোপা গছ উখাৰি গ'লে যেনেকুৱা হয় তাক ফোন কৰিব নোৱাৰি তেনেকুৱা হৈ যাব। বিশেষকৈ এই সময়ত ল'ৰাবিলাকে ছোৱালীক ভাল পাবলৈ মনোবৃত্ত কৰে, ছোৱালীয়ে ল'ৰাৰ প্ৰতি আকৃষ্ট হৈ যায়, এইটো স্বাভাৱিক কথা। কিন্তু যদি সেই মনোবৃত্তিত কাম কৰিবলৈ যোৱা তেতিয়াহ'লে জীৱনত আৰু একো কৰিব নোৱাৰিবা, একোৱেই নহ'ব, অকল তাত থাকিব, তাৰপিছত আগবাটৰ পৰা তুমি ঘূৰি আহিব লাগিব। যেনেকৈ নাওখনত আমি ইপাৰলৈ যাম বুলি ভাবিছিলোঁ, যাব নোৱাৰি আধাৰ পৰা আমি ঘূৰি আহিব লগা হ'ল, কি হ'ল আমাৰ জীৱনটো হৈছে কিহৰ কাৰণে, আমাৰ নিজৰ ভুলৰ কাৰণে। আৰু মা দেউতাক কেতিয়াও ফাঁকি নিদিবা, তোমালোকে এতিয়া তোমালোক আঁতৰি পঢ়িবা, ক'ৰবাত ঘৰৰ পৰা আহিবা কি কলেজলৈ গৈছোঁ বুলি ক'বা, যোৱাৰ পিছত যদি কলেজত নোযোৱা মা দেউতাটো লগত নাথাকে, গতিকে মা দেউতাক কেতিয়াও ফাঁকি নিদিবা। যিকোনো সমস্যা যিকোনো কথা যিজন তোমাৰ নিজৰ মা দেউতাক এজন বন্ধু হিচাপে ধৰি সব কথা ক'ব পাৰিবা, আৰু তোমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগত খুব সুন্দৰভাৱে আলোচনা কৰিবা, কোনো শিক্ষকে বেয়া নাপায়, ছাত্ৰ ছাত্ৰীয়ে নুবুজাৰ কথাটো শিক্ষকে বাৰে বাৰে বুজাবলৈ যত্ন কৰে, তাক কোনো কুণ্ঠাবোধ কৰিব নালাগে, যিমান নুবুজা সিমান বুজিবলৈ যত্ন কৰিবা, আৰু পৰাপক্ষত প্ৰথম দ্বিতীয় বেঞ্চত বহিবলৈ যত্ন কৰিবা এতিয়া ওলাই যোৱাৰ পাছত, আৰু যিমান পাৰা শিক্ষক শিক্ষয়িত্ৰীয়ে পোৱা প্ৰশ্নবিলাকৰ উত্তৰ দিবলৈ যত্ন কৰিবা, লাজ কৰি নাথাকিবা, জানা কিন্তু তুমি ক'বলৈ লাজ কৰিবা, সেই কামটো নকৰিবা। যদি শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰশ্নৰ উত্তৰবিলাক ক্ষিপ্ৰভাৱে সোনকালে যদি দিবলৈ যত্ন কৰা তেতিয়া শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকৰ কমন ৰুমত আলোচনা কৰে যে আমুক বিদ্যালয়ৰ পৰা অহা ছাত্ৰজন বা আমুক বিদ্যালয়ৰ পৰা অহা ছাত্ৰগৰাকী কিন্তু ভাল, এই যে ভাল বুলি ক'লে, ভাল বুলি কোৱাৰ কাৰণে তোমালোকৰ ওপৰত দৃষ্টি নিবদ্ধ হ'ব, কাৰ হ'ব শিক্ষক শিক্ষয়িত্ৰীসকলৰ, আৰু সেই দৃষ্টি নিবদ্ধ হোৱাৰ লগে লগে তোমালোকক তেওঁলোকে বেলেগ ছাত্ৰতকৈ অকণমান বেলেগ বুলি ভাবি তোমালোকক আগবঢ়াই নিবলৈ যত্ন কৰিব, মানে তোমালোকে যিটো ৰিজাল্ট কৰিছিলা তাতকৈ আৰু অলপ ভাল, গতিকে শিক্ষক শিক্ষয়িত্ৰীসকলৰ দৃষ্টিগোচৰ হোৱাকৈ অধ্যয়ন কৰিবা। আমি এই বাহ্যিক ৰূপটো আমাৰ যিটো ৰূপ আছে দেখিবলৈ ধুনীয়া, মই বৰ ধুনীয়া সেইটো কাম নকৰোঁ। আৰু ছাৰ বাইদেউসকলে মই কৈছিলোঁ ধুনীয়া ধুনীয়া কথা ক'ব, সঁচাকৈ বহুত ভাল লাগিলে তেওঁলোকৰ কথা। আৰু এতিয়া সম্বৰ্ণনা জনোৱা হৈছে যিসকলে এই ছাৰৰ ওচৰত টিউচন কৰি মেট্ৰিক পাছ কৰিছিলে, আৰু প্ৰত্যেক কেইজনকে সম্বৰ্ণনা জনোৱা হৈছে, আৰু ছাৰে এখন এখন চাৰ্টিফিকেট দিছে, আৰু এইটো এটা ভাল পদক্ষেপ বুলিয়ে মই ভাবোঁ, কাৰণ যিসকলে পাছ কৰিছে সেই চাৰ্টিফিকেটখন লৈ যিমান উৎসাহ বাঢ়িছে আৰু সিমানেই উৎসাহ যিসকলে টিউচন কৰি আছে তেওঁলোকৰো সিমানেই উৎসাহ বাঢ়িছে, কাৰণ আৰু বেছিকৈ ভালকৈ পঢ়ি আৰু ভালকৈ পাছ কৰিবলৈ চেষ্টা কৰিব বুলি মই ভাবোঁ।
ইতিমধ্যে সমৰ্ধনা অনুষ্ঠান শেষ হ'ল আৰু এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ। যোৱাৰ আগতে ছাৰৰ লগত সকলো ছাত্ৰ ছাত্ৰীয়ে ফটো এখনমান মাৰি লৈছে আৰু ভিডিঅ' অকণমান কৰি লৈ মই আপোনালোকক ছাৰক চিনাকিয়ে কৰি দিছোঁ এনেকৈ। আৰু চাওকচোন, ছাৰে আজি কষ্ট কৰাৰ কাৰণে আজি সকলোৰে মুখত এটা হাঁহি আৰু ছাৰৰ মুখত হাঁহি, কাৰণ ছাৰৰ কষ্টৰ ফলতে ইমান ভালকৈ পাছ কৰিছে সকলোৱে। আৰু যিসকলে টিউশ্যনৰ কাৰণে হাবাতৰি খাই আছে, বিশেষকৈ এই আমাৰ গাঁৱৰ ওচৰ পাঁজৰ মোৰ ভিডিঅ' যিসকলে চায়, তেওঁলোকে ছাৰৰ ওচৰত টিউশ্যন দিব পাৰিব। যদি কণ্টেক্ট নাম্বাৰ লাগে বা কণ্টেক্ট কৰিব পৰা নাই, মোৰ ভিডিঅ' যোগেদি আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু ইমানদৰে ভিডিঅ'টো সামৰি দিছোঁ। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু এটা ধুনীয়া ধুনীয়া কমেণ্ট দিব। আৰু আজিলৈ বাই বাই, আকৌ এটা ভিডিঅ'তে লগ পাম।